নমস্কাৰ, মোৰ চেনেলটিলৈ স্বাগতম জনাই পুনৰ এটি ৰেচিপি লৈ আহিছোঁ। আজি ৰেচিপিটো লাও পিঠাৰ ৰেচিপি। লাও পিঠা বনাবলৈ মই প্ৰথমতে এটা লাওৰ এডোখৰ কাটি টুকুৰা কৰি লৈছোঁ। এই লাওখিনি মই কুকাৰত দি বইল কৰি ল'ম। 4-5টামান হুইচেল লগাই দিম। ইয়াতে যিহেতু পিঠাগুড়ি লাগিব পিঠা বনাবলৈ, গতিকে মই পিঠাগুড়ি লৈছোঁ। প্ৰায় আধা কেজি পিঠাগুড়ি আছে। পিঠাগুড়িখিনি প্ৰথমতে মই 10 মিনিটমান সময় ল' ফ্লেমত ভাজি লৈছোঁ। এতিয়া কুকাৰটো গেছত পাতি দিলোঁ আৰু কাটি ৰখা পানীলাওখিনি দি দিলোঁ। এই পানীলাওখিনিত মাত্ৰ আধা কাপমান পানী দিছোঁ। পানী বেছি দিয়া নাই, কাৰণ পানীলাওত বেছি পানী দিব নালাগে। বেছি পানী দিলে পানী উঠিব। আৰু পিঠাগুড়িকেইটা এই কাৰণতে ভাজি লৈছোঁ, পিঠাগুড়িকেইটা ভাজি লোৱাৰ বাবে পিঠাকেইটা খাবলৈ কোমল হ'ব। এতিয়া মই বইল কৰি থোৱা পানীলাওখিনি উলিয়াই ল'লোঁ। উলিয়াই পানীখিনি মই বেলেগে ৰাখিছোঁ। তাৰ পৰা পানীলাওখিনি উলিয়াই এতিয়া মই অলপ ভালদৰে সানি মিহি কৰি ল'ব লাগিব। এইখিনি মিহি কৰা হ'লে পিঠাগুড়িকেইটা ইয়াতে দি দিম। পিঠাগুড়িখিনি ইয়াতে দি জোখমতে মই নিমখ দিম। আৰু মোৰ লাওখিনি মিহি কৰা হৈছে। এতিয়া মই ইয়াত পিঠাগুড়িখিনি দি দিলোঁ। পিঠাগুড়িখিনি অলপ অলপকৈ দি সানি ল'ম। ইয়াত 2 হেতা পিঠাগুড়ি দিলোঁ। এইখিনি মই হেতাখনেৰে আৰু এনে নিমখখিনিও দি দিলোঁ। হেতাখনেৰে অলপ সানি ল'ম। ভালদৰে সানি লৈ মালপোৱা আকাৰত মই বনাই যাম পিঠাকেইটা। এতিয়া মই সানি আছোঁ। এয়া মোৰ সানা হৈ গৈছে। বেছি ঘন বা পাতল হোৱা নাই। মই মিডিয়াম মালপোৱা যেনেকৈ বনাই তেনেকৈ ৰাখিছোঁ। এতিয়া কেৰাহী এখন গেছত পাতি দিম। এয়া কেৰাহীখন গেছত পাতি দিলোঁ আৰু তেলখিনি গৰম হ'বলৈ দিলোঁ। ইয়াতে মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। ৰিফাইন তেলত পিঠাকেইটা বেছি ভাল হয়। এয়া প্ৰথমটো পিঠা মই দি দিলোঁ। তেলখিনি গৰম হৈ গ'ল। নেক্সট আৰু এটা দি দিলোঁ। এটা ছাইড ৰংচুৱা হোৱাৰ লগে লগে ওলোটাই দিম। চ'ত বহাগ মাহত লাও পিঠা খোৱাটো এটা পৰম্পৰা আছে, গতিকে মই লাও পিঠাৰ ৰেচিপিটো দি দিলোঁ। পিঠাখিনি খাবলৈ খুবেই টেষ্টি হৈছে। এনেদৰে মই আটাইকেইটা পিঠা বনাই দিছোঁ। এতিয়া মই এই পিঠাকেইটা দিবলৈ গুড় জোল কৰি ৰাখিছোঁ। সেইবাবে গেছত চচটো পাতি দিলোঁ। চচপেনটো পাতি দি ইয়াতে মই 2 কাপ মিঠাই দিছোঁ। মিঠাইখিনি দি পিঠাকেইটা এটা এটাকৈ বহাই দিছোঁ। এই পিঠাকেইটা 10 মিনিটমান সময় এনেদৰে মই কম জুইত উতলাই ৰাখিম। পিঠাকেইটা বাচনটোৰ পৰা ননমালেও হ'ব। চাহৰ লগত এনেদৰে পৰিৱেশন কৰিব পাৰি। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট কৰি দিব, লগতে শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। আজি ভিডিঅ'টি ইমানতে শেষ কৰিলোঁ।